দুখ লাগিছে গম পায় যে তেওঁৰ ল'ৰা ছোৱালীকেইটাৰ পিতৃ আজি 4 বছৰ আগত ঢুকাইছে, পৰহি দিনা ৰাতি মাক ঢুকাইছে বুলি। খবৰটো পাই খুব মৰ্মিত হৈছোঁ আৰু এনেকৈ হ'ব নালাগে কাৰো। তেওঁৰ বহুত দিনৰ পৰা অসুস্থ হৈ আছিলে আৰু ট্ৰিটমেণ্টো কৰোৱা গৈছিলে, তেওঁ আমাৰ জৰিয়তে GMCত সহায়খিনিও পাইছিল, কিন্তু তেওঁ বহুত জটিল ৰোগত পিছলৈ বেছি বাঢ়ি গ'ল। তেওঁক আমি সেইখিনি তেওঁ থাকিব নোৱাৰিলে আৰু লগত এনেকৈ ল'ৰা ছোৱালী দুটাক এৰি থৈ গৈছে, সেইটো কাৰণে বেয়া লাগিছে। আজি আহি উপস্থিত হৈছোঁ, অকণমান তেওঁলোকৰ লগত সমাভাগী হ'ব পাৰিছোঁ দুখৰ। তেওঁ আইতাক মামাকহঁতৰ ঘৰত আছে, মই মামাকৰ ঘৰত আহিছোঁ, গাঁৱৰ ঘৰত কোনো নাই। তেওঁলোকৰ দূৰৰ পৰিয়ালৰ কোনোবা আছে যদি নাজানো। আৰু এতিয়া ল'ৰা ছোৱালীক অকণমান এটা আমাৰ ফালে এটা সহায় কৰিছোঁ আৰু ভৱিষ্যত তেওঁলোকৰ পঢ়া শুনা বা কিবা যদি দায়িত্ব ল'ব লাগে আমি নিশ্চয় কৰিম। আমাৰ এইটো দায়িত্ব বুলি ভাবোঁ, যেনেকৈ আমাৰ ৰাইজে আমাক এওঁ প্ৰতিনিধি ইয়াতে পঠাইছে, আপোনালোকে গম পায়ে মই আজি বহুত মাহৰ পৰা গাঁৱে ভূঞে সেনেকৈ বহুতখিনি দৰিদ্ৰ পৰিয়ালৰ চিকিৎসাৰ বাবে চেক প্ৰদান কৰি আহিছোঁ আমি মুখ্যমন্ত্ৰী সাহাৰ্য পুঁজি দিয়ে। আৰু তাৰবাবে বিধায়ক ডাঙৰীয়া নিজাবৰ্গীয়কে বহুতখিনি কৰি আহিছোঁ। এক মৰ্মান্তিক ঘটনা যে যামিনী কলিতা ইতিমধ্যে তেখেতৰ হাজবেণ্ড 4 বছৰ আগতে ঢুকাইছিল আৰু যোৱা পৰহি ঢুকোৱাৰ পিছত ল'ৰা ছোৱালীহালক নিজৰ মোমায়েকৰ ঘৰত লৈ আহিল আৰু তেখেতৰ ঘৰত শাহুৱেক এজনী আছে, তেখেতো মানসিক মানে ৰোগী। বিধায়ক মহোদয় গম পোৱাৰ পিছতেই বিভিন্নভাৱে দলীয় কাৰ্যকৰ্তাসকলক তাত খবৰ লোৱাৰ কাৰণে পঠাইছে আৰু আজি তাৎক্ষণিকভাৱে আমাৰ বিধায়ক মহোদয়ৰ পত্নীক পঠাইছে আৰু এককালীন সাহাৰ্য 20,000 টকা দিছে। যদিও ভৱিষ্যত ল'ৰা ছোৱালীহালৰ যিকোনো অসুবিধাই হওক তেখেতে বা শিক্ষাৰ ক্ষেত্ৰত যি ব্যৱস্থা ল'ব লাগে তেখেতে লোৱাৰ কাৰণে প্ৰতিশ্ৰুতি দিছে আৰু তেখেতে প্ৰতিজন আমাৰ এই সমষ্টি ৰাইজৰ ওচৰত দায়বদ্ধ। আৰু তেখেতে যোৱা সময়তো যথেষ্ট বিভিন্ন ৰোগত আক্ৰান্ত ব্যক্তিক বিভিন্ন ধৰণৰ চিকিৎসা সাহাৰ্য প্ৰদান কৰাৰ লগতে আৰ্থিক সাহাৰ্যও প্ৰদান কৰিছে।